নমস্কার, বিশেষ ইতিবাচকলৈ স্বাগতম। মোৰ লগত আছে আৰ্চাৰ ধনুবিদ জয়ন্ত তালুকদাৰ। জয়ন্ত স্বাগতম। ধন্যবাদ। অসমৰ গৌৰৱ জয়ন্ত, অসমৰ তৃতীয়জন অৰ্জুন, ভোগেশ্বৰ বৰুৱা, মনালিছাৰ পিছত অৰ্জুন লাভ কৰি সমগ্ৰ দেশৰ ভিতৰতে গৌৰৱ কঢ়িয়াই আনিছে জয়ন্তই। তোমাক স্বাগতম জনাইছোঁ। ধন্যবাদ। এইবাৰো চাউথ এছিয়ান গেমছত তুমি চমক প্ৰদৰ্শন দেখুৱাইছা, কেনেকুৱা লাগিল? শ্বিলঙত যি তুমি খেল খেলিলা, স্বৰ্ণ পদক অৰ্জন কৰিলা, খুব ভাল লাগিল, কেনেকুৱা লাগিলে? ভালে লাগিছে, যিহেতু মোৰ ঘৰৰ ওচৰতে হৈছে এণ্ড এটা ভাল এক্সপিৰিয়েঞ্চ হৈছে, প্লাছ মেডেলটো জিকিও মোৰ ভাল লাগিছে। কিন্তু যিমান এক্সপেক্টেশ্যন আছিলে মোৰ, হয়তো সিমান হোৱা নাই, বাট এই খেলটোক মই নিজৰ এটা হাৰ্ডল হিচাপে লৈছোঁ, যিহেতু এইবছৰ আমাৰ অলিম্পিক আছে। ছ' মোৰ এইটোৱে টাৰ্গেট আছিলে যে ইয়াতে যদি মোৰ কিবা ভুল আছে সেইটো মই যাতে ধৰিব পাৰোঁ, আৰু আপকামিং যিমান কম্পিটিশ্যন আছে এইবছৰৰ প্লাছ অলিম্পিক আছে, এই গেমছৰ কাৰণে যাতে মই নিজকে সাজু কৰিব পাৰোঁ, নিজৰ কনফিডেণ্ট লেভেলটো বঢ়াব পাৰোঁ। 2016 যি ব্ৰাজিলত ৰিঅ' অলিম্পিক আছে, সেই অলিম্পিকলৈ ভাৰতীয় দলত স্থান পাবৰ কাৰণে তুমি চেষ্টা চলাই আছা, আশা কৰিছা পাম বুলি? পুৰা আশা আছে। আমাৰ টীমটো যোৱা বছৰ যোৱা অলিম্পিকতো আমাৰ তেনেকুৱাই হৈছিলে, ডেৰমাহ আগতে আমাৰ টীমটো কোৱালিফাই হৈছিলে। বৰ্তমান এটা ছিট আছে আমাৰ মেনছ টীমৰ, আৰু দুটা ছিট ল'ব আছে। গোটেই টীমটো হ'লে আমি টীম আৰু দলত আৰু ব্যক্তিগত দুটাতে পাৰ্টিচিপেট কৰিব পাৰিম, এণ্ড আমাৰ আশা পূৰা আছে যে আমাৰ টীমটো নিশ্চয় কোৱালিফাই হ'ব। আৰু এইবাৰ আমাৰ অলিম্পিকত আমাৰ লণ্ডনত ইমান ভাল নহ'ল, আমি যিমান আশা কৰিছিলোঁ সিমান নহ'ল, বাট এইবাৰ আশা কৰি আছোঁ যে এইবাৰ ৰিঅ' অলিম্পিকত আমাৰ বহুত ভাল প্ৰদৰ্শন হ'ব। মই প্ৰথমেই শুভেচ্ছা জ্ঞাপন কৰিছোঁ যাতে ৰিঅ' অলিম্পিকত অসমৰ জয়ন্তই পুনৰ এক সুনাম কঢ়িয়াই আনে। জয়ন্ত, আমি অসমবাসী হিচাপে তোমাক লৈ গৌৰৱ অনুভৱ কৰোঁ, কিন্তু তুমি খেলা ঝাৰখণ্ডত, মই জনামতে তুমি গুৱাহাটীৰ পাঞ্জাবাৰীৰ ল'ৰা আৰু গুৱাহাটীৰ দিছপুৰ চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ত তুমি পঢ়িছিলা, কি পৰিস্থিতিত তুমি ঝাৰখণ্ডলৈ গুচি যাব লগা হ'ল? ঝাৰখণ্ডত টাটা ষ্টীলে এটা একাডেমি খুলিছে আৰ্চৰীৰ, টাটা আৰ্চৰি একাডেমি। তাত 2000 চনত তাৰে পৰা কোচ আহিছিলে ছিলেকশ্যন কৰিব ইয়াতে গুৱাহাটীত। তাৰে 1998ত মোৰ দাদাই গৈছিলে, কিবা কাৰণত তেওঁৰ ছিলেকশ্যনটো নহ'ল, বাট তাৰপিছত অসমলৈ আহি তেওঁ কৰি আছিলে আৰ্চৰি, ময়ো দেখি অলপ চলপ কৰিছিলোঁ তেওঁৰ লগত। যেতিয়া 2000 চনত আহিলে ছিলেকশ্যন হ'ল মোৰ, তেতিয়া মানে মোৰ ইমান এনেকুৱা মনত নাছিলে যে মই একদম এই খেলটোক লৈয়ে মোৰ ভৱিষ্যৰ কথা ভাবিম, বাট এটা মনত আছিলে অলপ বাহিৰত যাব লাগে, চাব লাগে কি নোহোৱা খেলটো। ছ' তাৰপিছত যেতিয়া তাত মই গ'লোঁ, তাত ফেচিলিটিবোৰ দেখিলোঁ, তাৰ আৰু মোৰ ছিনিয়ৰ খেলুৱৈ দেখিলোঁ। তাৰপিছত মই যেতিয়া প্ৰথমবাৰলৈ 2001 চনত যেতিয়া মেডেল জিকিলোঁ নেশ্যনেলত, তেতিয়া তাৰপিছত মানে মোৰ অলপ এই খেলটো লৈ কনফিডেণ্টটো বাঢ়িলে, এটা ইণ্টাৰেষ্ট এটা আহিলে, এণ্ড তাৰপিছতে মই নিজৰ ফালৰ পৰা মানে পুৰা এফৰ্ট দিছোঁ। মই নিজৰ মই ভাবিছোঁ আৰু এনেকুৱা সুবিধা মই আৰু নাপাম, ছ' এই সুবিধাটো মই পুৰা ইউটিলাইজ কৰিব লাগিব আৰু মোৰ খেলটো আৰু ভাল কৰিব লাগিব। জয়ন্ত, তোমাৰ কথাৰ পৰাই আমি গম পালোঁ যে তোমাৰ দাদাইও ভাল খেলিছিলে। দাদা ঝাৰখণ্ডৰ যি টাটা একাডেমি আছিলে তাত দাদাই স্থান নাপালে আৰু দাদাৰ অনুপ্ৰেৰণাতে তুমি গ'লা। তোমাৰ আচলতে গুৰু দাদাই নেকি? দেখা গ'লে আৰম্ভণি তেওঁৱে শিকাইছিলে কেনেকৈ ধেনুখন ধৰিব লাগে। তাৰপিছত ইয়াতে আমাৰ অসমৰ এটা ষ্টেট মিট হৈছিলে, তাত খেলিব গৈছিলোঁ, মৰাণত হৈছিল। তাৰে আগতে এসপ্তাহৰ, এইটো 2000 চনৰ কথা, তাৰে আগতে এসপ্তাহৰ এটা ট্ৰেইনিং কেম্প এটা হৈছিল আমাৰ গুৱাহাটীতে। তেতিয়া গুনিং চাংমা আছিলে কোচ, আৰু লগতে মোৰ দাদাও আছিলে, তেওঁলোকে শিকা কৈছিলে কেনেকুৱাকৈ বেছিক যিটো টেকনিক আছিলে সেইটো অলপ শিকাইছিলে। তাৰপিছত যেতিয়া মই জামছেদপুৰত গ'লোঁ, তাৰে প্ৰশিক্ষক আছে, এতিয়া বৰ্তমান ইণ্ডিয়াৰ ভিতৰত তেওঁৱে মানে কোচ, এজ এ কোচ তেওঁ বহুত ভাল, এক নম্বৰ তেওঁকে মানে চবে, ধৰ্মেন্দ্ৰ তেৱাৰী তেওঁৰ নাম, এণ্ড তেওঁৰ আণ্ডাৰত যোৱাৰ পিছত ধৰ্মেন্দ্ৰ তেৱাৰী হয় মই কিমানজন আছে সেই একাডেমিখনত? এতিয়া বৰ্তমান একাডেমিখনৰ
24 আছে 24 জনৰ স্ট্রেন্থ আছে আৰু প্ৰত্যেক 2 বছৰৰ মুৰে মুৰে সিলেকচনটো হয় আৰু নতুন খেলুৱৈক লয় আৰু যেতিয়া তাত সময় লিমিট থাকে 4 বছৰ 5 বছৰ জুনিয়ে ভাল কৰে ইয়টক আৰু বঢ়াই দি থাকে যাতে ইয়তে আৰু ভাল কৰিব পাৰে মই আছো জেনক দীপিকা কুমাৰ আৰু ধৰ্মেন টিৱাৰী তেওঁৰে ষ্টুডেণ্ট হয় এণ্ড তাত গৈ মই দেখিলোঁ যে খেলটো কেনেকুৱা আচলতে হয় মডাৰ্ণ যিটো আৰ্চৰী হয় তাত মই গৈ দেখিছোঁ কাৰণ ইয়াতে মই বেম্বু বোচ বাঁহৰ ধেনুকাৰ চলাই আছিলোঁ তাত গৈ মই দেখিলোঁ মডাৰ্ণ আৰ্চৰী কি হয় ফাইবাৰ এলুমিনিয়াম কাৰ্বনেৰে বনোৱা ধেনু মই প্ৰথমবাৰ দেখিলোঁ টানিবলৈ হাৰ্ড হয় চ' বহুত কষ্ট কৰিবলগীয়া হৈছিলে কাৰণ যিটো ষ্ট্ৰেণ্থ লাগিছিলে আৰ্চৰী কৰিবৰ কাৰণে সিমান মোৰ লগত নাছিলে তাৰপিছত কেনেকৈ বিল্ড আপ কৰিলা তুমি ষ্ট্ৰেণ্থটো আগতে আমাৰ ফিটনেছ বহুত কৰাইছে আৰু ফিটনেছতো মই আমাৰ যিটো গ্ৰুপ আছিলে মোৰ বেটছৰ যিটো গ্ৰুপ আছে সিহঁততকৈ মই সদায় পিছত থাকিছিলোঁ বাট নিজৰ ফালৰ পৰা মই বহুত এফৰ্ট লগাইছিলোঁ যে নাই মই চেষ্টা কৰিম সদায় সিহঁতৰ লগে লগে চলিবলৈ আৰু পিছলৈ এনেকুৱা হ'ল যে তিনি বছৰ চাৰি বছৰ যেতিয়া পাৰ হৈ গ'ল তাৰপিছত মোৰ গ্ৰুপত ময়ে চবতকৈ বেছি ভাল ওলালোঁ আৰু এতিয়ালৈ একাডেমিটো মই চবতকৈ বেছি মানে সোনকালে পাৰফৰ্মেঞ্চ দিয়া আৰু ইণ্টাৰনেশ্যনেল লেভেলত জিকা ৱৰ্ল্ড চেম্পিয়ন হোৱা ময়ে প্ৰথম আছিলোঁ 2004 চনত তুমি প্ৰথম ৱৰ্ল্ড কাপত হয় জুনিয়ৰ দলত পাইছিলোঁ আমি ছিলভাৰ পাইছিলোঁ তাৰপিছত 2005তো ছিনিয়ৰত ছিলভাৰ পাইছিলোঁ এছিয়ান চেম্পিয়নশ্বিপত জিকিলোঁ আৰু 2007ত অৰ্জুন এৱাৰ্ড পালোঁ মই তাৰপিছত 2009 আৰু এবাৰ ৱৰ্ল্ড চেম্পিয়ন হ'লোঁ কমনৱেলথ গেমছতো দুটা ব্ৰঞ্জ পাইছিলোঁ চ' বৰ্তমান মোৰ অলিম্পিক বাদ দি গোটেই গেমছ যিমান কম্পিটিশ্যন ৱৰ্ল্ড চেম্পিয়নশ্বিপ আছে এছিয়ান চেম্পিয়নশ্বিপ আছে যেনেকুৱা ছেভ গেমছতো 2006তো জিকিছিলোঁ 2010তো জিকিছিলোঁ এছিয়ান গেমছতো জিকিছোঁ চ' অলিম্পিক বাদ দি এতিয়া মানে মোৰ গোটেইকেইটা মেডেল আছে আৰু মোৰ এইটো এটা আৰু এটা সপোন আছে আশা এটা আছে যে এই ৰিঅ' অলিম্পিকত যাতে সেই মেডেলটো ল'ব পাৰোঁ যাতে মোৰ সপোন পূৰণ হৈ যাব অ'কে মানে ঠিক আছে আমি গম পালোঁ যে তোমাৰ সপোন ৰিঅ' অলিম্পিক কিন্তু এই যিখিনি তুমি এছিয়ান গেমছ বা আজি ছাব গেমছত তুমি সফলতা অৰ্জন কৰিছা কোনটোত তোমাৰ বেছি ভাল লাগে যে এইটো মই সফল হ'লোঁ বুলি ভাবিলা যেতিয়া মই 2009 জিকিছিলোঁ ৱৰ্ল্ড কাপত যেতিয়া জিকিছিলোঁ তেতিয়া ব্যক্তিগত দলত দুটাতে মানে দেখা গ'লে মোৰ এটা ফালৰ পৰা মোৰ 100% পাৰফৰ্মেঞ্চটো তাতে হৈছিলে এণ্ড সেইটো আছিলে নিশ্চয় কমনৱেলথ গেমছতো জিকি ভাল লাগিছে এছিয়ান গেমছতো জিকি ভাল লাগিছে এণ্ড প্ৰত্যেকটো খেলাৰ পৰাই আমি শিকিব পাৰোঁ এণ্ড আৰু নিজৰ কনফিডেণ্টটোও বঢ়াব পাৰোঁ আৰু মোৰ লগৰো আৰু বহুত প্লেয়াৰ আছে তেওঁলোকেও জিকে আমিও জিকোঁ আৰু আমাৰ মাজতে এনেকুৱা এটা বণ্ডিং এটা আছে যে মই যদি আগবাঢ়িব পৰা নাই তেতিয়া মোৰ টিমমেটক অলপ সহায় কৰি দিওঁ তেওঁলোকৰ মেণ্টেলটো যাতে অলপ ষ্ট্ৰং হৈ যায় আৰু কেতিয়াবা তেওঁলোকে মোক সহায় কৰে চ' এনেকুৱাকৈ এটা আমাৰ টিম স্পিৰিট এটা চলি থাকে এণ্ড আশা কৰিছোঁ আমাৰ এনেকুৱাকৈ মাজে মাজে আমি ধেমালি কৰোঁ ধেমালি কৰি কেতিয়াবা জোকাওঁ জোকায়ো থাকোঁ কেতিয়াবা কোনোবাৰ খং উঠি যায় বা অলপ পিছত ঠিক হৈ যায় চ' এনেকুৱাকৈ চলি থাকে আৰু আশা কৰিছোঁ খং উঠি যোৱা কিবা কাহিনী মনত পৰে নেকি তোমাৰ যিটো ভাল লাগে এতিয়া বাহিৰত যাওঁতে বা ক'ৰবাত আমাৰ যেতিয়া কেম্প হয় স্পেচিয়েলি যেতিয়া আমাৰ নেশ্যনেল কেম্প হয় তেতিয়া মানে আমাৰ লগত আছে ৰাহুল বেনাৰ্জী আছে মংগল সিং আছে তৰণদীপ ৰায় আছে চ' আমি কি কৰোঁ মানে কোনোবাক যদি যদি আমাৰ কোনোবা এজনক জোকাব ধৰিছোঁ আমি গোটেইকেইজনে এটা ছাইড হৈ যাওঁ আৰু অকলে তাক জোকাই থাকোঁ যেনেকৈ কিবা এটা যদি ফাইট কৰিব মানে এৰ' হিট কৰা বা এনেই কিবা ৰানিঙৰ বা কিবা গান গোৱা কিবা ডান্স কৰা কিবা ষ্টেপ এটা লৈ ওলাই যায় তাৰপিছত সিহঁতে চবে মিলি কয় যে ঠিক আছে জয়ন্তক কচোন সি কৰিব পাৰিবনে নাই তাৰপিছত সেইটো লৈ জোকাই থাকিব যদি পাৰিলেও ভাল কথা নোৱাৰিলে আৰু গোটেই দিনটো মোক মানে অশান্তি দি থাকে চ' তেনেকুৱা আমি মংগলৰ লগতো কৰোঁ আৰু সি মানে ইমান খং হৰে তাৰপিছত আমি জোকাই মানে তাক আৰু ঠিক কৰি দিওঁ নৰ্মেল কৰি দিওঁ আৰু চ' এনেকুৱাকৈ চলি থাকে ভালে লাগে এইটো মানে খুব টাইমিং কিছু সময়ৰ কাৰণে হয় ঘটনাটো হয় চ' মানে এতিয়া মোৰ এনেকুৱা হৈ গৈছে কাৰণ সেইটো এটা আৰ্চৰী যিটো মোৰ ফ্ৰেণ্ড চাৰ্কেল আছে যিমান একাডেমিত আছে মানে মোৰ এটা ছেকেণ্ড ফেমিলিৰ নিচিনা হৈ গৈছে মোৰ ঘৰত আহি আগতে যেতিয়া মই একাডেমিত আছিলোঁ তেতিয়া মানে ঘৰত বোলো মন পৰে এতিয়া মই ঘৰত আহিলে মোৰ সেই ফ্ৰেণ্ড চাৰ্কেল বা খেলৰ সেইটো মনত পৰে আৰম্ভণিতে আহোঁ যেতিয়া মই এসপ্তাহ ঘৰৰ মনত পৰে এতিয়াও ঘৰৰ মনত পৰিলে আহিলে
কারণ বছৰত এবাৰ চান্স পাওঁ বা বৰ বেছি দুবাৰ আহিব পাৰোঁ এসপ্তাহৰ কাৰণে তিনি চাৰিদিন মানে বিৰাট ভাল লাগে ঘৰত তাৰপিছত মানে মোৰ তাৰে কাৰণেও মনত পৰে যে সিহঁতে কি কৰি আছে সিহঁতে চাগে প্ৰেক্টিছ কৰি আছে আৰু বেছি কষ্ট কৰি আছে মই এই কেইকেইদিন মিছ কৰি আছোঁ চ' তেনেকুৱা এটা মনত ফিলিং এটা আহে বাট জয়ন্ত তুমি ঝাৰখণ্ডত থাকা তুমি কৈছাই যে তোমাৰ এতিয়া দ্বিতীয় ফেমিলিৰ নিচিনা হৈ গৈছে দ্বিতীয় পৰিয়ালৰ নিচিনা তথাপিতো অসমৰ হৈ খেলিবৰ কাৰণে মন যায় নে কি তোমাৰ নিশ্চয় মোৰ সঁচাকৈ মই সদায় ভাবোঁ যে কেতিয়াবা যদি মই অসমৰ কাৰণে খেলিব পাৰিম মোৰ বিৰাট ভাল লাগিব এণ্ড আমি অসমৰ মানুহ হিচাপে তোমাক সদায় মিছ কৰোঁ যে তুমি যদি অসমৰ হৈ খেলিলা হয় আমাৰ কেইদিন আৰু ভাল লাগিল হয় হয় মই যিহেতু মোৰ চাকৰি তাতে টাটাত আছে সেইকাৰণে মই তাৰে ঝাৰখণ্ডৰ হৈ খেলিব লাগে মই বিচাৰিছিলোঁ যে মোৰ ইয়াতে এটা ভাল যদি এটা চাকৰি এটা পাওঁ তেতিয়া মানে মই নিজৰ কাৰণ এই খেলটো মানে যদি তোমাক অসম চৰকাৰে বা অসমৰ কোনোবা কোম্পানীয়ে অইল হওক গেছ কোম্পানী হওক কি তোমাক ভাল এটা চাকৰি দিয়ে তুমি ঝাৰখণ্ডৰ পৰা অসমলৈ গুচি আহি অসমৰ হৈ খেলিবা নিশ্চয় মই নিশ্চয় আহিম কাৰণ মই এতিয়া মোৰ মনত এনেকুৱাও আছে যে মই ইয়াতে এটা নিজৰো এটা একাডেমি আৰম্ভ কৰিব পাৰোঁ যাতে খুব ধুনীয়া তেতিয়া আমাৰ অসমৰ খেলুৱৈকো আৰু ছাপৰ্ট কৰিব পাৰিম কাৰণ এতিয়া জুনিয়ৰ লেভেলত আমাৰ অসমৰ খেলুৱৈয়ে ভাল কৰি আছে যেনেকৈ সঞ্জয় বড়ো আছে ছোৱালী হিমানী আছে ইহঁতে ভাল কৰি আছে জুনিয়ৰ লেভেলত কণ্টিনিউ টীমত থাকে ছিনিয়ৰ টীমতো এবাৰ দুবাৰ আহিছে বাট সেনেকৈ কণ্টিনিউ থাকিব পৰা নাই চ' মোৰ এটা আশা আছে যে এটা একাডেমি খুলিলে আমাৰ অসমৰ যিমান আৰ্চাৰ আছে তেওঁলোকে উদীয়মান যিবিলাক খেলুৱৈ এতিয়াতো ভাল ফল মানস জ্যোতিয়ে ভাল ফল দেখুৱাইছে বহুতে ভাল ফল দেখাইছে নিশ্চয় এখন যদি একাডেমি হয় আৰু ভাল ফলাফল দেখাব বুলি তুমি আশা কৰা নিশ্চয় নিশ্চয় সুবিধা থাকিলে একাডেমি থাকিলে ভালকৈ হিট ট্ৰেইনাৰ থাকিলে প্ৰশিক্ষক থাকিলে এতিয়া মোৰো এতিয়া বহুত এক্সপিৰিয়েঞ্চ হৈছে হয়তো মই মোৰ নিজৰ কোচৰ নিচিনা মই ভাল কোচ হ'ব নোৱাৰিম বাট মোৰো এটা এক্সপিৰিয়েঞ্চ হৈছে আজি 16 বছৰ এক্সপিৰিয়েঞ্চ এটা পাইছোঁ নিশ্চয় সেইখিনি কথা দিব পাৰিবা অসমৰ খেলুৱৈ নিশ্চয় মই পাৰিম আৰু তাৰে কাৰণে কিন্তু এটা একাডেমি আৰম্ভ কৰিবৰ কাৰণে 6-7 বিঘামান মাটি লাগে কাৰণ এইটো আমাৰ 70 মিটাৰ ডিষ্টেঞ্চত হয় চ' ইমান জেগা লাগে আৰু ইমান মানে নিজৰ ফালৰ পৰা মই কৰিব নোৱাৰোঁ মই মাজতে শুনিছিলোঁ যে অসম চৰকাৰে এটা একাডেমি খুলিব বুলি বাট সেইটো চাগে পিছত কেঞ্চেল হৈ গ'ল মই এটা প্ৰপ'জেল এটাও বনাই দিছিলোঁ মই এইটো আমাৰ স্পৰ্টছ ডিপাৰ্টমেণ্টক দিছিলোঁ অসমৰ এছিষ্টেণ্ট ডাইৰেক্টৰ আছিলে তেওঁৰ নামটো মোৰ মনত নাই তেওঁক মই নিজে পাৰ্চনেলি গৈ মোৰ প্ৰপ'জেলটো দি আহিছিলোঁ বাট পিছত একো নহ'ল বাট আশা কৰোঁ যে চৰকাৰে যাতে মোক সহায় কৰে একাডেমি এটা এইটো মোৰ কাৰণে নহয় আমাৰ অসমৰ খেলৰ কাৰণে তুমি এতিয়াও এনেকৈ অনুভৱ কৰা যে অসমত এতিয়াও বহু প্ৰতিভা আছে যদি ভালকৈ তেওঁলোকক দেখুৱাই দিয়া যায় তেওঁলোকে নিশ্চয় ভাল ফল দেখুৱাব বুলি তুমি ভাবা নিশ্চয় যদি তেওঁলোকে সুবিধাটো পায় নিশ্চয় তেওঁলোকে কৰিব এতিয়া যিটো সুবিধা আছে সেই সুবিধাতে সেই সিমান ফেচিলিটিটোতে মানে এতিয়া বহুত ভাল খেলিছে যদি সেই ফেচিলিটিটো আৰু বাঢ়ি যায় আৰু বেছি সুবিধা পায় সিহঁতে আৰু কষ্ট কৰিব কাৰণ এইটো সময় যেনেকৈ কালি মানসেও কৈ আছিলে যে মই নিজে ঘৰত ধেনু কিনি খেলি আছোঁ আৰু মোৰ তাত মানে মানসৰ তাত মানে ইকুইপমেণ্টছ কম আছে সেইকাৰণে সি বেছি প্ৰেক্টিছ কৰিব নোৱাৰে যদি ইকুইপমেণ্টছটো বেয়া হৈ যাব পাৰে তেতিয়া সি হয়তো আপকামিং টুৰ্ণামেণ্টত খেলিব নোৱাৰিব তেনেকুৱা যাতে অৱস্থা নাহে মই যেতিয়া পুণেত আছিলোঁ তেতিয়া মানসে ৰিকভ কৰিছিলে তাৰপিছত তেতিয়া সি সৰু আছিলে তো মোক সুধিছিলে কেনেকৈ তেতিয়া তাৰ মানে মাছলৰ অলপ প্ৰব্লেম আছিলে মাছলটো অলপ ষ্টিফ আছিলে বডিৰ চ' পাৱাৰো কম আছিলে টেকনিকেলো অলপ চলপ মই কৈছিলোঁ বাট যিহেতু মই নিজেও প্ৰেক্টিছ কৰি আছিলোঁ সিমান মন দিব নোৱাৰিলোঁ বাট তাৰ পিছতো সি কম্পাউণ্ডত শ্বিফ্ট কৰিলে বহুত ভাল এটা ডিচিজন লৈছে কাৰণ ৰিকভত সময় বহুত দিব লাগে এণ্ড কম্পাউণ্ডটোও টাফ হয় এণ্ড ইমান কম বয়সতে মানসে সোমাইছে ইণ্ডিয়ান টীমত আৰু মেডেল জিকিছে এণ্ড স্ক'প বহুত আছে আৰু ভাল কৰিব পাৰিব নিজৰ মনটো কণ্ট্ৰল কৰি ৰাখিব লাগিব আৰু কষ্ট এনেকৈ কৰি থাকিব নিশ্চয় আৰু বহুত আপকামিং মানে ভৱিষ্যতে ইণ্টাৰনেশ্যনেল টুৰ্ণামেণ্টছ আছে ৱৰ্ল্ড কাপ আছে তাত গৈ মানে ইণ্টাৰনেশ্যনেল লেভেলতো ৰিঅ' অলিম্পিকৰ কাৰণে তুমি কিমান সময় প্ৰেক্টিছ কৰা বা কি কি প্ৰেক্টিছ কৰিব লগা হয় আচলতে গোটেই আৰ্চাৰী বা ধনুবিধ সম্পৰ্কে তুমি অকণমান আমাৰ যিসকলে চাই আছে দৰ্শকে অকণমান কৈ দিবা নিজে তোমালোকে কেনেকৈ প্ৰেক্টিচ কৰা ইয়াত এই প্ৰতিযোগিতাত কিমান কাৰ তোমালোকে মাৰিব লাগে আমি একদিনত যেনেকৈ আমাৰ ৰাতিপুৱা 6টা বজাৰ পৰা প্ৰেক্টিছ আৰম্ভ হয় 6টাৰ পৰা 7:30 হয় ফিটনেছ হয় ফিজিকেল ফিটনেছ তাৰপিছত 8:30 বজাৰ পৰা 12টা বজালৈ আমাৰ আৰ্চাৰী ট্ৰেইনিং হয় আৰু আবেলি 8:30ৰ পৰা 5:30-6টা বজালৈ আৰু আৰ্চাৰী প্ৰেক্টিছে হয় তাৰপিছত
বহুতে ৰানিং কৰিব বিচাৰে কিছুমানে জিম কৰে মই যেনেকৈ জিমত যাব মোৰ ভাল লাগে তো 6টা বজাৰ পৰা 7টা বজালৈ আৰু জিম কৰোঁ আৰু ৰাতি আৰু 8:30টাৰ পৰা 10টা বজালৈ আৰু ৰাতি হয় আৰ্চাৰী প্ৰেক্টিচ হয় দিনটোত আমাৰ 8-9 ঘণ্টা প্ৰেক্টিচ হয় আৰু যিহেতু এই খেলটো যিমান আমি প্ৰেক্টিচ কৰিম সিমানেই আমাৰ কাৰণে ভাল হয় এণ্ড কোৰিয়ান কাণ্ট্ৰিৰ আৰ্চাৰ এতিয়া ৱৰ্ল্ডৰ নম্বৰ ওৱান হয় তেওঁলোকে যিহেতু 8-9 ঘণ্টা প্ৰেক্টিচ কৰে আমি 10 ঘণ্টা কৰিব লাগিব চ' আৰু আমি বহুতবাৰ তেওঁলোকক বিটো কৰিছোঁ আৰু আশা কৰিছোঁ যে ভৱিষ্যতে এনেকুৱা চিটুৱেশ্যন আহিব যেতিয়া আমাৰ ইণ্ডিয়ান প্লেয়াৰবোৰ আৰু বেছি ভাল হ'ব আগতকৈ ভাল হ'ব আৰু যিহেতু পাৰফৰ্মেঞ্চটো আমাৰ বাঢ়ি গৈ আছে এণ্ড কম্পিটিশ্যনতো ভালে স্ক'ৰ হয় আৰু যিহেতু কম্পিটিশ্যনত আমাৰ দুবাৰ 70 মিটাৰ ৰেংকিং হয় 36 এৰ' কৰি মাৰিব লাগে দুবাৰ তো 72 এৰ' ৰেংকিং ৰাউণ্ড হয় তাৰপিছত ইণ্ডিভিজুৱেল ৰাউণ্ড হয় যিটো নকআউট ছিষ্টেমত হয় এই ৰেংকিং ওলোৱাৰ পিছত ফাৰ্ষ্ট আৰ্চাৰে লাষ্ট আৰ্চাৰৰ লগত যেনেকৈ 64 আৰ্চাৰ লয় বা 104 আৰ্চাৰ লয় ফাৰ্ষ্ট আৰ্চাৰে লাষ্ট আৰ্চাৰৰ লগত মেটচ কৰে ছেকেণ্ড লাষ্ট আৰ্চাৰৰ লগত মেটচ কৰে চ' এইটো নকআউট হয় প্ৰথমতে হাফ ওলাই যায় তাৰপিছত 32 থাকে যদি 32 মাজত হ'ব আৰু ফাৰ্ষ্টে 32 লয় চ' এনেকুৱাও হয় কেতিয়াবা যে লাষ্ট ৰেংকত থকা প্লেয়াৰেও ফাৰ্ষ্ট ৰেংকক হৰাই দিয়ে তাৰ সেইটো সময়ত মানে তাৰ কাৰ্ডটো একদম চেণ্টাৰত লাগি যায় সিও নিজে নাজানে ধৰিব নোৱাৰে কি হৈছে কেতিয়াবা হয় যে বতাহ চলি আছে আৰু বতাহ চলি থাকোঁতে যিটো আমি বতাহ চলি আমি চেণ্টাৰত চাই এইম নকৰোঁ অলপ হয়তো লেফ্ট চাইডৰ পৰা যদি বতাহ আছে অলপ বাওঁপিনে চাই আমি সেই মুহূৰ্তত ঠিক কৰিব লাগে যেতিয়া শ্বিলঙত খেলিছিলা তেতিয়া তেনেকুৱা ধৰণৰ কিবা অসুবিধা হৈছিল নেকি বহুত হৈছিলে বতাহ আছিলে আৰু যিহেতু এইটো ঠাণ্ডা সময়ৰ বতাহ অলপ বেছি আমাক অসুবিধা কৰে কাৰণ ঠাণ্ডা বতাহটো কি হেভি হয় হেভি হয় ঠাণ্ডা বতাহটো হেভি হয় তেতিয়া আমি মানে এনেকুৱা হৈছে যে আমি মাজত চাই এডালো কাৰ মৰা নাই যেতিয়া আমাৰ ফাইনেল মেটচটো হৈছিলে আৰু যিহেতু সময় দি আছে যেনেকৈ এডাল এডাল এৰ' মাৰিব লাগে টীম মেটচতো তেতিয়া মোৰ ফাৰ্ষ্ট আৰু ছেকেণ্ড আমাৰ ইণ্ডিয়ান টীমৰ আৰ্চাৰে সিহঁতে যেতিয়া শ্বুট কৰিছিলে তেতিয়া বতাহটো বেলেগ ছাইডৰ পৰা আহি আছিলে চ' সিহঁতে ক'লে যে বতাহটো লেফ্ট ছাইডৰ পৰা আহি আছে বা ৰাইট ছাইডৰ পৰা আহি আছে চ' সেইটো হিচাপতে মই কৰিলোঁ তেতিয়া বতাহটো সলনি হৈ গ'ল আৰু ফাৰ্ষ্ট এৰ'ডাল মানে মোৰ একদম ৰাইট ছাইডে গুচি গৈছিলে ছিক্সলৈ গৈছিলে তেতিয়া মই নিজৰ মাইণ্ডটো কণ্ট্ৰল কৰিছোঁ নহয় মই নিজে শ্বুট কৰাৰ আগতে সেই মুহূৰ্তত চাব লাগিব যে বতাহটো কোনফালৰ পৰা আহি আছে সেইটোৱে কণ্ট্ৰল কৰিলোঁ আৰু চবেই আমি গোটেইকেইজনে কণ্ট্ৰল কৰিলোঁ আৰু যিহেতু বতাহ চলি আছিলে আমাৰ টাৰ্গেটটো এয়াই আছিলে যে য়েল্ল'ৰ ভিতৰত ৰাখিব লাগে দহ মেক্সিমাম পইণ্ট 10 থাকে একদম চেণ্টাৰত 10ৰ কাৰণে আমি এইমটো নকৰোঁ কাৰণ যিমান আমি বতাহ থাকিলে যিমান আমি 10 মাৰিব যাম সিমানে আৰু বেছি মিষ্টেক হ'ব পাৰে চ' আমাৰ টাৰ্গেটটোৱে আছিলে যে য়েল্ল'ত ৰাখিব লাগে আমি সেইটোৱে কৰিছোঁ একদম বিগ মিষ্টেক নকৰিলোঁ আৰু শ্ৰীলংকাৰ টীম সিহঁতে 10 মাৰিছে যদিও কিন্তু সিহঁতৰ আৰু 7-8 গৈ আছিলে চ' আমাৰ যিটো আমি প্লেন কৰিছিলোঁ সেইটো ছাকচেছ হৈছিলে আৰু আমি হয় আমি কথা পাতি আছিলোঁ আৰু খেলৰ মাজতো কৈ আছিলোঁ যে এতিয়া ঠিক আছে আৰু অলপ কনফিডেণ্টলি মাৰিব লাগিব বতাহটো আছে কিন্তু বতাৰ লগত কনফিউজ হ'ব নালাগে য'ত চাই আছোঁ তাতে কনফিডেণ্টলি হেক কৰি দিব ফিনিছ কৰি দিব লাগে শ্বটটো চ' এনেকুৱাকৈ নিজে মই যেতিয়া তৰণে শ্বুট কৰি আছিলোঁ মই তাক কৈ আছোঁ ঠিক আছে কনফিডেণ্ট মাৰ লাগি যাব বুলি তেনেকুৱা টাইপৰ মানে টিম স্পিৰিটটো ৰাখিছিলোঁ আমি চ' এইটো নট জাষ্ট ইয়াতে আমি বাহিৰতো খেলিব গ'লে কেতিয়াবা মানে অলপ টেকটিছো কৰিব লাগে যে মোৰ টীমমেটে যদি মাৰিছে 9 তথাপিও আমি 10 বুলি চিঞৰি দিওঁ যাতে আমাৰ অপনেণ্টে অলপ ভয় খাই যায় চ' এইবোৰ অলপ টেকটিছ থাকে সময়ত কৰি ল'ব লাগে যেনেকৈ কোৰিয়ানছে মোৰ এটা ষ্টৰি এটা মনত আছে আমাৰ 2011 ক্ৰোৱেছিয়াত আমি খেলি আছিলোঁ দলৰ মেটচ চলি আছিলে তেতিয়া আমাৰ কোৰিয়ানছৰ লগত হৈছিলে আৰু এইটো আছিলে কোৱাৰ্টাৰ ফাইনেল আছিলে আৰু যেতিয়া সিহঁতৰ লগত মেটচ খেলিছোঁ আমি আমাৰ মানে প্ৰথমতে 10 লগাই নাই এডাল 10 লাগিছে কিন্তু আমি 10-10-10-10-10-10 কৈ আছিলোঁ তাৰপিছত কোৰিয়ানৰ যিজন কোচ আছিলে সি মানে আমাৰ ওচৰত আহি হাত চাপৰি কৈ আছে 10-10-10 আৰু এডালো 10 নাই চ' আমাৰ মানে অলপ খং উঠিছে ই আমাক জোকাই আছে বোলে তাৰপিছত নেক্সট ৰাউণ্ডটো আমি গৈছোঁ
আৰম্ভ কৰিছোঁ টেন মাৰিছে তৰুণ আছিলে ৰাহুল আছিলে আৰু মই আছোঁ টেন মাৰিছে ই কৈছে মই মানে থিয় হৈ আছিলোঁ আৰু মোক চাই মই চাই আছিলোঁ তৰুণক আৰু ৰাহুল বেনাৰ্জী আছিলে ই মানে টেলিস্কোপেৰে চাই আমি কাৰণ ইমান দূৰত থাকে টেলিস্কোপ থাকে আমাৰ চাবৰ কাৰণে সি কৈছে টেন কৈছোঁ টেন তাৰ পিনে কোচজনৰ পিনে চাই কিনে টেন বুলি চিঞৰি দি আছোঁ মানে নিজৰে ইমান মানে এটা জোছ আহি গৈছিলে কম্পিটিশ্যন স্পিৰিট এটা আহি গৈছিলে মানে আমি কণ্ট্ৰলে কৰিব তাৰপিছত টেন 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 মাৰি কিনে আমি আহিলোঁ তাৰপিছত আমাৰ নিজৰে ভাল লাগিছে আৰু মানে অলপ মানে এনেকুৱা ফিল আহিলে যে আমি হাঁহি আছোঁ মানে এই সেই চিটুৱেশ্যনটো এনজয় কৰি আছোঁ চ' সেইটো দেখি কিনে মানে সেই কোচজনৰ অলপ জ্বলি গ'ল আৰু সি মানে তাৰপিছত আহি কিনে মানে খং কৰি আমাক দেখাই আছে বোলে মই কোৰিয়ান টীমত চিফ কোচ হয় তই তহঁতে মোক জোকাই আছ একচুৱেলি আমি জোকোৱা নাছিলোঁ আমি সেই চিটুৱেশ্যনটো মানে সেই সময়টো এনজয় কৰি আছিলোঁ ফূৰ্তি কৰি চলাই আছিলোঁ কাৰণ কোৰিয়ানছে কেতিয়াও এনেকুৱাকৈ শ্বুট নকৰে পুৰা ছিৰিয়াছ হয় কিন্তু যিহেতু কোৰিয়ানছৰ লগত আমি খেলি আছিলোঁ তে আমি যদি টেনশ্যন লওঁ হয়তো আমাৰ ডৰ নালাগিব পৰা আমি সেই মুহূৰ্তটো পুৰা এনজয় কৰিছোঁ আৰু সিহঁতক আমি বহুত পইণ্টেৰে পিছত বিটো কৰিলোঁ আৰু সেই কোচজনৰ মুখখন দেখিবলগীয়া হৈ আছিলে তাৰপিছত মানে আৰু যেতিয়া আমি যদি কওঁ দ নালাগে তথাপিও দ আকৌ কোচজনে কেতিয়াও আমাক ক'বলৈ নাহে কাৰণ তেওঁলোকে বুজি গৈছে যে ইহঁতে কেতিয়াবা দ মাৰিও দিব পাৰে সেইকাৰণে ইহঁতক জোকাব নালাগে আৰু জয়ন্ত তোমালোকৰ যিহেতু এটা নিৰ্দিষ্ট সময়সীমা থাকে বহুত ৰেষ্ট্ৰিকশ্যন থাকে টেলিফোনো চাগে খুব বেছি ইউজ কৰিব নোৱাৰা নিজৰ ফুড হেবিটো বহুত চেঞ্জ কৰিব লগা হয় কি কি ৰেষ্ট্ৰিকশ্যন থাকে তোমাৰ খেলাৰ সময়ত প্ৰেক্টিছৰ সময়ত বা পিছত তোমালোকে মোবাইল ফোন ইউজ কৰিব পাৰা নে খোৱাৰ ক্ষেত্ৰত কি কি ৰেষ্ট্ৰিকশ্যন থাকে খেলৰ সময়তো আমি মোবাইল ফোন আমি ইউজ কৰিব নোৱাৰোঁ প্ৰেক্টিছৰ সময়তো আমাক ইউজ কৰিব নিদিয়ে খালি প্ৰেক্টিছ কৰি থকাৰ সময়ত মানে আমাৰ 20 মিনিটৰ কাৰণে ব্ৰেক দিয়ে যেতিয়া আমি ৰাতিপুৱা 4:30-12:00 মাজত কৰি 10:00 বজাত 20 মিনিটৰ ৰেষ্ট দিয়ে তেতিয়া মানে কোনোবা যদি মোবাইল ফোন ব্যৱহাৰ কৰিব বিচাৰে কৰিব পাৰে 20 মিনিটৰ কাৰণে তেতিয়া প্ৰেক্টিছ আৰম্ভ হ'ব মোবাইল চাইলেণ্টত থাকিব লাগে আৰু কম্পিটিশ্যনততো আমি নকৰোঁৱে আৰু যেতিয়া আমাৰ কম্পিটিশ্যন খেলিব যাওঁ বা ৰাতিৰ সময়ত আমি বেছি মোবাইলত নাথাকোঁ এণ্ড খোৱাটো য়েছ বহুত চাই কিনে খাব লাগে এয়া নহয় যে আমাৰ কম্পিটিশ্যন আছে 2 ঘণ্টাৰ পিছত আৰু মই বহুত বেছি খাই লৈছোঁ তেনেকুৱা হ'ব নালাগে এণ্ড ডায়েটটো পুৰা মেইনটেইন কৰিলোঁ বা ঘৰত আহিলোঁ খোৱাবিলাকত ৰেষ্ট্ৰিকশ্যন থাকে ঘৰত আহিলেও মানে অলপ খোৱাবোৰত ৰেষ্ট্ৰিকশ্যন থাকে মানে ঘৰত পালোঁ তথাপিও নিজকে চাব লাগে বাট কাৰণ এসপ্তাহৰ কাৰণে আহোঁ তেতিয়া আৰু নাচাওঁ আৰু মই ইমান কাৰণ মায়ে বনায় চ' মায়ে বনায় বৌ বনায় চ' টেষ্টি লাগে খোৱাটো কাৰণ এনজয় কৰোঁ কাৰণ তাততো ইমান সেনেকুৱা টেষ্ট নাপাওঁ বেছিভাগ অলপ মছলা থাকে পোৱা কালৈ ফোন কৰা ঘৰলৈ ফোন কৰা নে তোমাৰ কোনোবা নিৰ্দিষ্ট তেনেকুৱা মানুহ আছে এতিয়াতো তোমাৰ 14 ফেব্ৰুৱাৰী আহি আছে নাই তেনেকুৱা একো নাই একচুৱেলি মোক আজি মানে এইবছৰ যোৱা বছৰ এতিয়া কোনোবাই লগ পালে মোক সোধে মানে বিয়াখন কেতিয়া খাব পাম বাট মই ভাবোঁ যে মোৰ বিয়া হৈছে মোৰ খেলৰ লগতে আৰু মোৰ এই গাৰ্লফ্ৰেণ্ডো মোৰ খেলটোৱে কাৰণ দিনটো মই 10 ঘণ্টা যদি এই খেলটোকে দি আছোঁ আৰু সময় নাথাকে এণ্ড মা দেউতাহঁতৰ লগতো মানে কথা পতা হয় মানে বহুত বেছি বহুত কম সময়ৰ কাৰণে চ' আৰু অলিম্পিক ঘৰতো কৈছিলে বিয়াৰ মই চিধা কৈ দিছোঁ অলিম্পিকৰ পিছত মই ভাবিম কিন্তু এতিয়া বৰ্তমান মোৰ এনেকুৱা একো নাই মনত যে মই বিয়া পাতিম বুলি ধন্যবাদ জয়ন্ত বহুত ভাল লাগিল তুমি অলিম্পিক জিকা সেইটো আমি কামনা কৰিছোঁ অসমলৈ স্বৰ্ণ আহক অলিম্পিক স্বৰ্ণ আহক সেইদিন আমি আকৌ বহিম এনেকৈ নিশ্চয় মই অসম চৰকাৰক এটা অনুৰোধ কৰিব বিচাৰিছোঁ মাননীয় মুখ্যমন্ত্ৰী মাননীয় ক্ৰীড়ামন্ত্ৰীক অনুৰোধ কৰিছোঁ জয়ন্তক অসমলৈ ঘূৰাই আনক জয়ন্তক অসমত এটা ভাল চাকৰি দিয়ক আৰু জয়ন্তৰ কাৰণে এখন আৰ্চাৰী একাডেমি খোলাৰ ব্যৱস্থা কৰক অসমৰ উদীয়মান যুৱক যুৱতীয়ে অসমৰ উদীয়মান খেলুৱৈ যাতে সেই আৰ্চাৰী একাডেমিত ভাল স্থান কৰি পুনৰ অসমলৈ স্বৰ্ণ আনিব পাৰে আৰু আশা কৰিছোঁ জয়ন্তই অলিম্পিকত স্বৰ্ণ বিজয় কৰিব ধন্যবাদ